হেল্ল' গুড ইভিনিং মোৰ প্ৰথমতে এই স্ক্ৰীণখন চাওকচোন এইখন দেখিছেনে হাঁ কেনেকুৱা হৈছে কিমান ধুনীয়া হৈ আছে হয়নে নহয় আপোনালোকেও যদি মোৰ দৰে আপোনালোকৰ টেক্স পোষ্ট ফটোজ ভিডিঅ'জ ৰিলচত যদি মোৰ নিচিনা কৰি ৰাখিব বিচাৰিছে তেনেহ'লে আপোনালোকে মষ্ট ইম্পৰটেণ্ট কাম তিনিটামান কৰিব লাগিব তিনিটা কি বহুতকেইটা কৰিব লাগে তাৰ পৰা মই বাচি বাচি তিনি চাৰিটামান কৰি দিম তেতিয়া আপোনালোকৰো মোৰ নিচিনা হৈ থাকিব চবতে হাই হৈ থাকিব গম পাইছেনে পোন প্ৰথমতে নিজৰ বিবেকেৰে কাম কৰিব লাগিব নিজৰ পেজখনত আজি এইটো শুনি কৰিলোঁ কালি সেইটো শুনি কৰিলোঁ নহ'ব নিজৰ বিবেকেৰে কৰিব লাগিব পোনপ্ৰথমতে দ্বিতীয়তে ফটোজ ভিডিঅ'জ যিমান পাৰে সিমান দি থাকক এক ঘণ্টা মূৰত দুঘণ্টা মূৰত দি থাকক আপোনাৰ চাব এক পইচা দুই পইচা যিহেতু চেন বুলি কয় মই পইচা বুলি কৈ দিছোঁ দেই এক পইচা দুই পইচাকে আপোনালোকৰ টকালৈ পৰিণত হ'ব হা তাৰপিছত তিনি নম্বৰতে থাৰ্টি ছেকেণ্ডৰ ফিফটিন চেকেণ্ডৰ দিনটোত চাৰিটামান ৰিলচ দিয়ক ৰিলচত তেতিয়া বেছি আৰ্ণিং হ'ব কোনোবা এটা ৰিলচ যদি ভাইৰেল হৈ যায় চাব ৰিলচৰ পৰা আৰ্ণিং আপোনাৰ হৰাশৰ হ'ব যিহেতু মোৰ বেষ্ট আৰ্নিং ৰিলচৰ পৰাই হৈ আছে এতিয়া আৰু ফটো দিয়ক এনেকুৱা টাইপৰ ফটো দিয়ক যিখন ফটোত মানুহে মানে আকৰ্ষিত হয় যেনে গ্ৰুপ ফটো বা কিবা এটা ৰান্ধি থকা ফটো বা কিবা এটা কৰি থকা ফটো তেনেকুৱা ফটো দিয়ক চাব সেইখন ফটো মানুহে চাবই সেইখন ফটোত যেতিয়া চাব এংগেজমেণ্ট বাঢ়িব ইউৱাৰ্ছ বাঢ়িব তেতিয়া সেইখন ফটোৰ পৰা ধুনীয়া এটা আৰ্ণিং হ'ব ছিংগল ফটোত কম হয় আৰু কিছুমান ডাউনলোড কৰি দিয়ে ফটোত একেবাৰে জিৰ' হয় ধুনীয়া একদম ক্লিন এণ্ড ক্লিয়াৰ হ'ব পাৰে ফটোখন কিন্তু যদি ডাউনলোড কৰা হয় তেনেহ'লে সেইখনত একেবাৰে নাপাব নিজৰ ফোনত মৰা ফটোহে দিব তাৰপিছত জুম কৰি ক্ৰপ কৰি ফটোখন মৰাৰ পিছত এডিট কৰি জুম কৰি ক্ৰপ কৰি যদি দিয়ে তেনেহ'লে একেবাৰে নাপায় আপুনি যেনেকৈ মাৰিছে তেনেকেই দিয়ক চাব আপোনাৰ সেইখন ফটোত ধুনীয়া আপুনি এটা আৰ্ণিং কৰিব পাৰিছে ধুনীয়া টেক্স পোষ্ট লিখক যেনেদৰে গুড মৰ্ণিং টাইমত এটা ধুনীয়া বাক্য লিখক যেনেধৰণে এটা চায়েৰি লিখক লাভ চায়েৰি ইমচনেল এটা ধুনীয়া সমাজলৈ বাৰ্তা দিয়া টাইপৰ এটা যদি ধুনীয়া টেক্স লেখে ন মৰ্ণিং টাইমতে হওক বা ইভিনিং টাইমতে হওক তেতিয়া চাব তাৰ পৰা এটা ধুনীয়া আৰ্নিং কৰিব পাৰিছে লং ভিডিঅ' বনাম বুলি ভাবিছে যদি আপোনালোকে দিনটোত যি কৰি আছে তাৰে সকলোৰে অকণ অকণ অকণকৈ যি কৰে যেনেকুৱা টাইপৰ কৰে তেনেকুৱা টাইপৰ এটা ব্লগ ভিডিঅ' বনাওক নহ'লে বা কিছুমান কিবা বাৰ্তালৈ তেনেকুৱা এটা ডিচকাশ্বন কৰা এটা টপিক বনাই এটা লং ভিডিঅ' বনাওক চাব তেনেহ'লে সেই ভিডিঅ'টোতো আপুনি আৰ্ণিং কৰিব পাৰিছে আৰু ষ্টৰিত ষ্টৰীত যদি আপোনাৰ নটিফিকেশ্যনত যদি কিবা এটা ভাইৰেল হৈ থকা ভিডিঅ' বা ফটো এখন ৰিচ হৈ থকা যদি আপোনাক যদি আকৌ দিয়ে যদি কয় যদি আপুনি ষ্ট'ৰীত লগাবলৈ যদি দিয়ে চাব আপুনি সেইখন ষ্ট'ৰীত লগাব আপোনাৰ দুহেজাৰ তিনি হেজাৰ চাৰি হাজাৰ পাঁচ হাজাৰ দহ হাজাৰ যদি ভিউৰ্ছ আহি যায় চাব সেইখনৰ পৰা ধুনীয়া আপুনি আৰ্নিং কৰিব পাৰিছে যদিও মই একজাম্পল দিছোঁ যদিও দহ হাজাৰ নাহে আপোনাৰ হাজাৰ পাৰ হৈ যায় চাব তেতিয়াও আপুনি ধুনীয়া এটা আৰ্ণিং কৰিব পাৰিছে আৰু দিনটোত পাঁচখন ছখন দহখন ষ্টৰিত লগাই লাভ নাই প্ৰথমত যোনখন ক্লিন এণ্ড ক্লিয়াৰ ফটোয়ে হওক বা ভিডিঅ' হওক বা যিয়ে নহওক আপুনি ফাৰ্ষ্ট ষ্টৰি যোনটো লগাই সেইটোৰ পৰা আৰ্ণিং হয় ত' ইমানখিনিয়ে ক'লো যদিহে মোৰ ভিডিঅ'টো লাইক এটা কৰি দিব কমেণ্ট এটা কৰি দিব পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিহেতু এটা টিকিলোমান সহায় আপোনালোকলৈ লৈ আহিছো যিসকলে কনটেণ্ট মনিটাৰজেচন নতুনকে পাইছে তেওঁলোকৰ কাৰণে বিশেষ সুবিধা আৰু কম সময়তে আপোনালোকে আৰ্ণিং হ'ব আৰু কম সময়তে আপোনালোকৰ একাউণ্টলৈ পইচা আহিব তো ধন্যবাদ